নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, মই এটা বিশেষ মানে অলপ ব্যতিক্ৰমী ভিডিঅ' এটা আজি বনাম। তাৰমানে মই নিজৰ যিহেতু ছাবজেক্ট হিষ্ট্ৰী, মই ইতিমধ্যে ক্লাছ টেনৰ ছ'চিয়েল ছায়েন্সৰ হিষ্ট্ৰী পাঠি খাইছোঁ, মোৰ ক্লাছ টেনৰ ইলেক্টিভ হিষ্ট্ৰী পাঠি খাইছোঁ, আকৌ ক্লাছ টুৱেলভৰ হিষ্ট্ৰী শিকাই আছোঁ, ক্লাছ ইলেভেনৰো হিষ্ট্ৰী ষ্টাৰ্ট হৈছে আৰু ক্লাছ টুৱেলভৰ স্বদেশ অধ্যয়নৰ হিষ্ট্ৰী পাঠি খাইছোঁ। কিন্তু মই আজি আছাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিল তাৰ পৰা যিখন মানে ৰিডিউচ ৰিভাইজ চিলেবাছ দিয়া হৈছে এইচ এছ ছেকেণ্ড ইয়াৰ ফাইনেল পৰীক্ষাৰ কাৰণে, সেইখন মই চালোঁ আৰু চাই অলপ আগতে এটা স্বদেশ অধ্যয়নৰ ভিডিঅ' মই বনালোঁ, বনাই আপলোড কৰিলোঁ। কৰাৰ পিছত মই এনেই মানে মই হিষ্ট্ৰীৰ ভিডিঅ' হিষ্ট্ৰীৰ চিলেবাছৰ পৰা এটা ভিডিঅ' বনাম বুলি ভাবোঁতে মই জাষ্ট ইংৰাজীৰ এনেই এটা ওপৰে ওপৰে ইংৰাজী চিলেবাছখন চালোঁ। চাওঁতে মই ভাবিলোঁ এটা ভিডিঅ' বনোৱা দৰকাৰী হ'ব ইংৰাজীত, যদিও মই ইতিহাস বিষয়ৰ শিক্ষক, ইংৰাজী বিষয়ৰ শিক্ষক নহয়, তথাপি ইংৰাজীৰ চিলেবাছৰ ওপৰত মই এটা ভিডিঅ' এইকাৰণেই বনাম কাৰণ বহুখিনি ছাত্ৰ ছাত্ৰী মোৰ ওচৰত আহে, দুখীয়া ছাত্ৰ ছাত্ৰীখিনিয়ে, আৰু সিহঁতক মই প্ৰায় এডভাইচ কৰোঁ বা শিকাওঁ। কাৰণ ইংৰাজীৰ যিখিনি আমাৰ চৰকাৰী বিদ্যালয়ৰ শিক্ষক, তেওঁলোকেতো টিউচন পাতি নিশিকায় বা স্কুলতে ভালদৰে শিকায়। তাৰোপৰি যিখিনি দুখীয়া ছাত্ৰ ছাত্ৰী আছে, তাহাঁতে স্কুলত কেতিয়াবা এবচেণ্ট থাকিলে বা কিবা অসুবিধাত যদি বুজি নাপায়, তেওঁলোকে টিউচন লোৱাৰ কাৰণে ঘৰৰ পৰা সেইখিনি এফৰ্ড কৰিব নোৱাৰে, বা আমাৰ চৰকাৰী শিক্ষক শিক্ষয়িত্ৰীখিনিয়ে টিউচন নকৰে কাৰণে প্ৰাইভেট টিউটৰৰ ওচৰত যাব লাগে, যাৰ কাৰণে ফিজৰ সমস্যা হওক বা দূৰৰ সমস্যা হওক, গাঁও অঞ্চলত তেনেকুৱাকৈ ভাল টিচাৰ নাপায়। গতিকে মই ষ্টুডেণ্টখিনিক প্ৰায় ইংৰাজী আজি 3-4 বছৰ ধৰি শিকাই আহিছোঁ, যদিও মই এগৰাকী হিষ্ট্ৰী শিক্ষক, আৰু সেইকাৰণে মই ইংৰাজীৰ এই চিলেবাছৰ ওপৰত এটা আলোচনা কৰিম। মোৰ ছাত্ৰ ছাত্ৰীখিনিয়ে যদি মানে অলপমান মোৰ এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকৰ সুবিধা হয়, বা বাহিৰৰ ছাত্ৰ ছাত্ৰী যিখিনিয়ে মোৰ হিষ্ট্ৰী চেনেল ছাবস্ক্ৰাইব কৰিছে মানে হিষ্ট্ৰীৰ কাৰণে আৰু স্বদেশ অধ্যয়নৰ হিষ্ট্ৰীৰ কাৰণে, তোমালোকৰ যাতে সুবিধা হয় সেইকাৰণে মই কৈছোঁ। কাৰণ ইংৰাজীত বহুত ডাঙৰ মূধাভাষা পণ্ডিত মই নহয়, তথাপি ইংৰাজীটো আমাৰ বেছিক ছাবজেক্ট, আমাক প্ৰায় মানে ক্লাছ ওৱানৰ পৰাই লাগিছিলে ইংৰাজী, আৰু এতিয়াও কম্পিটিটিভ এক্সামত জেনেৰেল ইংলিছ বুলি এখন পেপাৰে আহে। যদিও আমাৰ নতুন শিক্ষানীতিত মাতৃভাষাৰ ওপৰত গুৰুত্ব দিয়া হ'ব, তথাপি ইংলিছ বুলি ক'লে আৰু আমাৰ এটা বেলেগ এটা ধাৰণা হয়, গতিকে ইংৰাজী ভাষাটো জনাটো দৰকাৰ বুলি মই কৈছোঁ। কাৰণ এইটো এটা ফৰেইন লেংগুৱেজ, আমাৰ মাতৃভাষা অসমীয়া, তথাপি ইংৰাজী বিষয়ত আমি কিছু মানে জনাটো দৰকাৰ, কাৰণ ইণ্টাৰভিউ প্ৰশ্ন হওক কিবা হওক তোমালোকে বেলেগ চাব নালাগে, তোমালোকৰ চিলেবাছখিনি চাবা। তোমালোকৰ চিলেবাছখিনি ইমান কয় কিন্তু চিলেবাছৰো বহুতখিনি যেনেকুৱাকৈ হিষ্ট্ৰী পাৰ্টত ইংলিছেদি লিখিছে, অসমীয়াদি লিখা নাই। চ' তোমালোকে চাবা, চ' ইংৰাজীদি মই সেইকাৰণে মই কথাখিনি কৈছোঁ। ইংলিছৰ যিখিনি চিলেবাছ কৰ্তন কৰিছে অলপ আচৰিত, মানে গ্ৰামাৰৰ চিলেবাছ কৰ্তন কৰিব লগা কোনো মই যুক্তি মই ভবা নাছিলোঁ। কাৰণ গ্ৰামাৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে প্ৰেছাৰ তেনেকুৱাকৈ নহয় যিখিনি গ্ৰামাৰ ইয়াতে কৰ্তন কৰিছে। টেক্সট আৰু যি টেক্সৰ যিখিনি প্ৰ'জ পোৱেট্ৰি ছেকশ্যন আছে বা ফিষ্টাছ বুলি যিখিনি এক্সট্ৰাকৈ ছাপ্লিমেণ্টাৰী ৰিডাৰ বুলি কয়, মই এক্সেক্টলি মানে শব্দকেইটা মই কোৱা নাই, সেইখিনি বস্তু তাৰ পৰা কিছুমান পাঠ্যক্ৰম কমাব লাগিছিলে। কাৰণ পুৰণি প্ৰশ্ন চালে দেখা পাবা যে প্ৰায় ওপৰৰ যিখিনি প্ৰ'জ অংশ থাকে, প্ৰ'জৰ পৰা পয়েট্ৰিৰ পৰা আৰু ফিষ্টাছৰ পৰা মিলি প্ৰায় 45 মাৰ্কছ আহে, আৰু গ্ৰামাৰ আৰু যিখিনি তোমালোকৰ মানে ৰিডিং স্কিলৰ প্ৰশ্ন আহে সেইখিনিৰ পৰা 55 মাৰ্কছ আহে। গতিকে এইখিনি যিখিনি মই চালোঁ তাৰ পৰা তোমালোকৰ এটা কথা মোৰ খুব বেয়া লাগিছে, যে তোমালোকৰ টেক্সট বুকৰ ছাপ্লিমেণ্টেৰী ৰিডাৰ পাঠ বেছি কমোৱা নাই, অকণমান এটা দুটা কমাইছে, আৰু গ্ৰামাৰৰ যিখিনি কমাইছে সেইখিনি তোমালোকক ভৱিষ্যতে আচলতে লাগে। কাৰণ এইখিনি কম্পিটিটিভ এক্সাম হওক তোমালোকক লাগিব, আজিকালি ইণ্টাৰভিউ যিকোনো ইণ্টাৰভিউত মই দেখিছোঁ, মই 2 বছৰ আগতে 3 বছৰ আগতেও কিছুমান ইণ্টাৰভিউ মোৰ লগৰ বন্ধুৱে দিছিলে, তাহাঁতকো মই বহুতক শিকাইছোঁ। গতিকে এনেকুৱা বস্তু লাগে যিখিনি আমাক ইয়াতে কাটি দিছে মানে চিলেবাছত কৰ্তন কৰিছে তোমালোকৰ প্ৰেছাৰ কম হোৱাৰ কাৰণে। কিন্তু মই ভাবোঁ তোমালোকে এইখিনি নিশ্চয় পঢ়িবা, তোমালোকক ছাৰ বাইদেউয়ে নিশ্চয় শিকাব, তোমালোকৰ শিক্ষক শিক্ষয়িত্ৰী বিলাকে নিশ্চয় শিকাব, কিন্তু মোৰ বোধেৰে মই এইকাৰণে ভিডিঅ'টো বনাইছোঁ যাতে তোমালোকে এইখিনি যদি তোমালোকে নাচাওঁ বুলিও ভাবা তোমালোকে চোৱা। কাৰণ মই কম্পিটিটিভ এক্সামত প্ৰায় দেখোঁ ছাত্ৰ ছাত্ৰীক মই এডভাইচ প্ৰায় কৰোঁ এইখিনি লাগে বুলি, আৰু ভৱিষ্যতে কিন্তু যিখিনি আমাক প্ৰ'জ পোৱেট্ৰি ইয়াতে লাগিব বুলি দিছে সেইখিনি কিন্তু ভৱিষ্যতে তোমালোকক নালাগে। গতিকে আজিকালি শিক্ষা ব্যৱস্থাটো অকণমান চেঞ্জ হোৱা উচিত, তোমালোকে ভৱিষ্যতে এইখিনি পঢ়ি ভৱিষ্যতে তোমালোকে এটা চাকৰি পাব সক্ষম হ'বানে নাই, নিয়োগমুখী হ'বানে নাই, বা তোমাৰ শিক্ষাটোৱে ভৱিষ্যতে তোমাক লাভ কৰিবনে নাই, সেইটো এটা কথাৰ ওপৰত গুৰুত্ব দিয়া উচিত। গতিকে ইয়াত যিখিনি ইয়াতে মানে কিছুমান চেপ্টাৰ লাগে বুলি দিছে, যেনে ইয়াতে চেপ্টাৰখিনি মই তোমালোকক জাষ্ট আলোচনা কৰিছোঁ। প্ৰথমতে যিখিনি গ্ৰামাৰ ইয়াতে কৰ্তন কৰিছে, ডিজাইনিং
or drafting posters. So posters kene pa kala to creative writing or pore. So kene pa ke design kora hobo poster ekhine na lagi boli kose. Kintu etu bahut beshi pressure no pore satra hatre sorry. Apra khub beshi pass mark man ahe. Satra hatre likhi ba pare as common art koi halke likhi le hol headline keta dile hol number pai. Kintu satra hatre karone ekhine cotton korise. Kintu moi bhabu tumalokok bhabishyote lagibo. Aru etu eta tumalokor creativity skill competitive exam ot enepa prashna ajikale ahe aru tumaloke CBSE prashna sale dekhiba enepa prashna ahe tat kintu ebila cotton kora nai tar bisot writing formal and informal invitation and replies jekhini letter writing or kotha ase ekhini kotha koise letter writing or ekhini nalage boli koise kintu tumaloke jete sakori interview diba tumalok letter likhiba hebo formal replies informal replies ebila likhibo he ahibo otike ekhini kiyo cotton korise moi bujina palu tumaloke at least SS second year pass kori tumalokor 18 bosor hole কম্পিটিটিভ এক্সামবিলাকো দিব পাৰিবা চাকৰিমুখী হৈ পৰীক্ষাবিলাক দিব পাৰিবা তেতিয়া এইবিলাক তোমালোকক লাগিব গোটেই এইখিনি কৰ্তন কৰাৰ উদ্দেশ্যটো মই বুজি নাপালোঁ আৰু এইখিনি পঢ়াৰ কাৰণে বেছি সময় নালাগে নহয় পাঁচটা ছটা মানে প্ৰেক্টিছ কৰিলে হয় এটা তোমালোকে প্ৰোজ পঢ়িব লাগিলে কিমানটা প্ৰশ্ন চাব লাগিব কিমান ডিটেইল চাব লাগিব এইবিলাক আকৌ ভৱিষ্যতে তেনেকুৱাকে নালাগে যদি তোমালোকে ইংৰাজীত মানে বিশেষভাৱে মেজৰ লৈ নপঢ়া বা ইংৰাজীত ভৱিষ্যতে ফাৰ্ডাৰ ষ্টাডিজ নকৰা কিন্তু কম্পিটিটিভ এক্সামত ইন জেনেৰেল এইখিনি লাগিব তাৰপিছত লেটাৰ্ছ টু দ্য এডিটৰ এইটো মই মোৰ ষ্টুডেণ্টক প্ৰায় কওঁ কেনেকুৱাকে নিউজ পেপাৰৰ এডিটৰলৈকে লিখিব লাগে তোমালোকৰ আলোচনীবিলাকত লিখিব লাগে লেটাৰ্ছ টু দ্য এডিটৰ কথাখিনিও ইয়াৰে মানে যিখিনি তোমালোকৰ গ্ৰামাৰৰ ৰাইটিং স্কিলৰ মানে যিখিনি এডভান্স ৰাইটিং স্কিলৰ ছেকশ্যন আছিলে এইখিনি নালাগে গতিকে এইখিনি কথা মই মানে কৰ্তন কৰাৰ কাৰণে এই ভিডিঅ'টো আচলতে বনাইছোঁ কাৰণ এইখিনি বহুত ইম্পৰ্টেণ্ট ছাত্ৰ ছাত্ৰীৰ কাৰণে আৰু এইখিনি কৰ্তন কৰি বহুত বেছি প্ৰেছাৰ কমোৱা নাই এইখিনি কৰ্তন কৰি ছাত্ৰ ছাত্ৰীৰ বহুত ক্ষতি কৰিছে গতিকে ছাত্ৰ ছাত্ৰীসকলে এইখিনি নিশ্চয় চাবা তোমালোকে এইখিনি ভৱিষ্যতে তোমালোকক লাগিব মই কৈ দিছোঁ কাৰণ আজিকালি তোমালোকৰ শিক্ষক শিক্ষয়িত্ৰীয়ে যিটো আমাৰ সময় কম প্ৰেছাৰ কমোৱাৰ কাৰণে কমাই দিছে কাৰণে এইখিনি নিশিকালে তোমালোকে এইখিনি জানি ল'বা মই বাৰ বাৰ কৈছোঁ তাৰোপৰি তোমালোকৰ যিখিনি গ্ৰামাৰত আছে গ্ৰামাৰত ট্ৰেন্সফৰ্মেশ্যন অফ চেণ্টেঞ্চেছখিনি নালাগে যিটো আকৌ ইম্পৰ্টেণ্ট এইখিনিও কমাই দিয়াটো মই একো যুক্তিসংগত বুলি নাভাবিলোঁ ইয়াতে পাঁচ মাৰ্ক নে চাৰি মাৰ্ক আহে এইখিনি নকমালেও তোমালোকে মানে বিশেষ ক্ষতি নহ'লে হয় বেছি টান নহয় পুৰণি প্ৰশ্ন চালে কমন পৰে আৰু গ্ৰামাৰখিনি অকণমান কনচেপ্টটো হয় তোমালোকে ভৱিষ্যতে নিজে ইংৰাজী লিখিব পৰা হ'বা চেণ্টেঞ্চবিলাক কেনেকুৱাকৈ চেঞ্জ কৰে ছাপ'জ নিগেটিভৰ পৰা কেনেকুৱাকৈ পজিটিভ কৰে কম্পেৰেটিভ ডিগ্ৰী তাৰপিছত কম্পাউণ্ড চেণ্টেঞ্চ এইবিলাক চেণ্টেঞ্চৰ ট্ৰেন্সফৰ্মেশ্যন লাগে তাৰপিছত যিখিনি ফ্লেমিংগো বুলি তোমালোকৰ যিখিনি প্ৰোজ পাৰ্টত আছে প্ৰোজৰ দুটা চেপ্টাৰ নালাগে ঠিকে আছে ভাল কথা মেমৰিজ অফ ছোটা চাহিব আৰু গ'য়িং প্ৰেচেছ নালাগে এই দুটা চেপ্টাৰ নালাগে বুলি দিছে তাৰপিছত পঁয়ত্ৰিশ এই ৰোড ছাইড ষ্টেণ্ড পঁয়ত্ৰিশ তোমালোকৰ চাৰিটাই লাগে ইয়াৰে এই ৰোড ছাইড ষ্টেণ্ড যিটো মানে ৰাস্তাৰ কাষত এখন দোকান দিছিলে আশা কৰি থাকিলে আহিব চেপ্টাৰটো কবিতাটো পঢ়ি মানে ভাল লাগে কিন্তু এইটো কবিতা তোমালোকক নালাগে তাৰপিছত ভিষ্টাছ যিখিনি তোমালোকৰ ছাপ্লিমেণ্টাৰী ৰিডিং বুলি কৈছোঁ মই তাৰে বহুকেইটা চেপ্টাৰ আছে ইয়াৰ পৰা আহে মাত্ৰ 15 মাৰ্ক 15 মাৰ্কত কিমানটা চেপ্টাৰ আছে মই এবাৰ কৈ দিছোঁ যাতে তোমালোকে বুজি পোৱা এটা দুটা তিনিটা চাৰিটা পাঁচটা চেপ্টাৰ আছে তাৰে দুটা নালাগে দ্য টাইগাৰ কিং আৰু মেমৰিজ অফ চাইল্ডহুড এই দুটা নালাগে কিন্তু চোৱা তোমালোকে অন দ্য ফেচ অফ ইট লাগিব মাঘ বিহু এইটো বাৰু সহজ চেপ্টাৰ অসমৰ পটভূমিত থকা চেপ্টাৰ এইটো চেপ্টাৰৰ পৰা মেক্সিমাম প্ৰশ্ন তোমালোকে এটেম্প কৰিবা অলপ সহজ হ'ব তাৰপিছত দ্য এনিমি এই তিনিটা আকৌ লাগিব তিনিটা চেপ্টাৰ চাই তোমালোকে মাত্ৰ 15 মাৰ্ক 15 মাৰ্কৰ কাৰণে তিনিটা চেপ্টাৰ তোমালোকক দিলে এইটোহে বেছি প্ৰেছাৰ হ'ল তাত তাৰ সলনি ট্ৰেন্সফৰ্মেশ্যন অফ চেণ্টেঞ্চ যদি ৰাখিলে হয় বা গ্ৰামাৰখিনি ৰাখিলে হয় ইমান বেছি লছ নহ'ল হয় এইখিনি নালাগে মানে সেইখিনিৰ পৰা প্ৰশ্ন নাহে এতিয়া কেনেকুৱা প্ৰশ্ন আহিব সেইটোও এটা আমাক এতিয়া দিয়া নাই মানে কোনটো পাৰ্টৰ পৰা কেনেকুৱা মানে মাৰ্কছ আহিব কাৰণ 100 মাৰ্কৰ প্ৰশ্নটো হ'বই এইখিনিয়ে আগতে ট্ৰেন্সফৰ্মেশ্যন অফ চেণ্টেঞ্চেছ নালাগিছিলে তাৰে পৰা 4 মাৰ্ক বা 5 মাৰ্ক যিখিনি আহিছিলে এইখিনি এতিয়া নালাগে তাৰ সলনি কি আহিব কোনখিনিত বেছি আহিব সেইখিনি আমাক যদি এটলিষ্ট সোনকালে দিলে হয় এটা আইডিয়া কৰিব পাৰিলোঁ হয় গতিকে মই যদিও হিষ্ট্ৰী টিচাৰ হওঁ মই ইংৰাজী ছাবজেক্টটো মানে দুখীয়া ছাত্ৰ ছাত্ৰীবিলাকক বা অলপ দুৰ্বল ছাত্ৰ ছাত্ৰীবিলাকক শিকাওঁ যাতে বেছিক ইংৰাজীখিনি জানে বা ইংৰাজী ব্যৱহাৰখিনি ভৱিষ্যতে পোট হয় তোমালোকে ভৱিষ্যতে ইণ্টাৰভিউ দিলে জেনেৰেল ইংলিছ বুলি এখন পেপাৰে থাকে যিকোনো চাকৰিৰ ইণ্টাৰভিউ দিয়া তাত তোমালোকক বেছিক গ্ৰামাৰবিলাক লাগিব তাৰপিছত এইবিলাক ক্ৰিয়েটিভ ৰাইটিং স্কিলখিনি লাগিব মানে এডভান্স ৰাইটিং স্কিল তোমালোকে ৰিপৰ্ট লিখা তাৰপিছত লেটাৰ্ছ টু দ্য এডিটৰ লিখা তাৰপিছত
ফৰ্মেল ৰিপ্লাইজ ইনফৰ্মেল ৰিপ্লাইজ যিখিনি আছে লেটাৰ ৰাইটিঙৰ এইখিনি লাগিব ভৱিষ্যতে, গতিকে এইখিনি কি কাৰণে মানে কৰ্তন কৰিছে মই বুজি নাপালোঁ। এইটোৰ কাৰণে ছাত্ৰ ছাত্ৰীৰ প্ৰেছাৰ নকমে, ইভেন লছ হ'ব মই ভাবোঁ। তাৰ সলনি যদি আমাক আকৌ দুটামান চেপ্টাৰ বা ফিষ্টাছৰ যিখিনি ছাপ্লিমেণ্টাৰী ৰিডাৰ সেইটো যদি নালাগে বুলি ক'লে হয়, কাৰণ 15 মাৰ্কৰ কাৰণে ইমান 5টা চেপ্টাৰ আছিল, তাৰে দুটা কাটিছে, 3টা চেপ্টাৰ আকৌ ইমান প্ৰশ্ন হ'ব, ইমান চোৱাতকৈ এইটো যদি এটলিষ্ট কাটি দিলে হয়, কাৰণ ইয়াৰে পৰা ভৱিষ্যতে তোমালোকৰ জীৱনত একো প্ৰশ্ন নাহে। কিন্তু তোমালোকে জানিব লাগে, বা তোমালোকে ভৱিষ্যতে ইংৰাজী মেজৰ ল'লে বা ইংৰাজীত তোমালোকে ফাৰ্ডাৰ ষ্টাডিজ কৰিলে তোমালোকে ইংলিছ লিটাৰেচাৰৰ ওপৰত বহুতখিনি জানিব লাগিব। কিন্তু মই ভাবোঁ ছাপ্লিমেণ্টাৰী ৰিডাৰটো তোমালোকৰ মানে এইখিনি গোটেইখিনিয়ে নোহোৱা কৰি দিলে বেছি ভাল হ'লহেঁতেন, কাৰণ চেপ্টাৰৰ প্ৰজৰ 5টাৰ 2টা কমাই দিছে, ঠিকে আছে, 3টা চেপ্টাৰ লাগিব, খুব সহজ হ'ব। কবিতাৰো 4টা খুব সহজে, তাৰে 1টা কমাই দিছে এই ৰোড ছাইড ষ্টেণ্ড বুলি। এইটোও এই ৰোড ছাইড ষ্টেণ্ড কবিতাটো অলপমান ভাল লগা কবিতাই আছিলে, মই আগতে পঢ়াইছিলোঁ, গতিকে এইটো নালাগে, এইখিনি বাৰু মই বিশেষ ক'বলগীয়া নাই। কিন্তু ছাপ্লিমেণ্টেৰী ৰিডাৰ ভিষ্টাছৰ 15 মাৰ্কৰ কাৰণে আকৌ 3টা চেপ্টাৰ তোমালোকক লাগিব, এইটোৱে তোমালোকৰ বেছি প্ৰেছাৰ হৈছে, আৰু ভৱিষ্যতে এইখিনি তোমালোকক লাভাৱান্বিত নকৰে। গতিকে তোমালোকে কি কৰা মই নাজানো, তোমালোকে তোমালোকৰ নিজৰ নিজৰ বিদ্যালয়ৰ শিক্ষাগুৰুসকলৰ মানে শিক্ষক শিক্ষয়িত্ৰীৰ লগত আলোচনা কৰি তোমালোকে এইটো শিক্ষা বিভাগৰ লগত দৃষ্টিগোচৰ কৰিবা, শিক্ষা বিভাগৰ দৃষ্টিগোচৰ কৰিবা যদি মোৰ সৈতে একমত হয়। আৰু ইংৰাজী বিষয়ৰ কোনোবা মানে শিক্ষক শিক্ষয়িত্ৰীয়ে যদি মোৰ ভিডিঅ'টো চাই আছে একো যেন বেয়া নাপায়, কাৰণ মই মানে জেনেৰেল পাৰ্চপেক্টিভ ষ্টুডেণ্টৰ সহায় হোৱাৰ কাৰণে ভাবি ভিডিঅ'টো বনাইছোঁ। মই আপোনালোকৰ বিষয়ত মাত মতা নাই বা হাত দিয়া নাই, কাৰণ আপোনালোকে নিশ্চয় আপোনালোকৰ বিষয়ত মানে মোতকৈ বহুত বেছি জানা, আৰু মই জাষ্ট ছাত্ৰ ছাত্ৰীৰ মানে জেনেৰেল যিখিনি ছাত্ৰ ছাত্ৰী বা দুখীয়া ছাত্ৰ ছাত্ৰী তাহাঁতৰ অৱস্থা চাই মই ভিডিঅ'টো বনাইছোঁ। কাৰণ দুখীয়া ছাত্ৰ ছাত্ৰী আজিকালি টিউশ্যন ল'ব নোৱাৰে, ক্লাছটো এইবছৰ নহ'ল, তেওঁলোকে অনলাইনত কি শিকাব মানে ইমান সুবিধাজনক নহয়, মই নিজেও জানো। তাৰোপৰি যিবিলাক মানে কোৰ্চ কমাইছে, কেনেকুৱাকৈ পঢ়িব কি পঢ়িব এটা আইডিয়া কৰি মই দিছোঁ। তাৰোপৰি শিক্ষক শিক্ষক শিক্ষয়িত্ৰী যিখিনিয়ে ভিডিঅ'টো চাই যদি মোৰ লগত একমত, আপোনালোকেও শ্বেয়াৰ কৰক আৰু কথাখিনি শিক্ষা বিভাগৰ দৃষ্টিগোচৰ কৰক, যাতে এটলিষ্ট গ্ৰামাৰখিনি ৰাখি ভিষ্টাছৰ মানে এক্সট্ৰা ছাপ্লিমেণ্টাৰী ৰিডাৰখিনি কাটি দিয়ে, তেতিয়াও হ'লেও সুবিধা হয়, কাৰণ গ্ৰামাৰখিনি ভৱিষ্যতে লাগিব, এডভান্স ৰাইটিং স্কিলখিনি ভৱিষ্যতে লাগিব। গতিকে মই এইখিনিয়ে কৈছোঁ, ভিডিঅ'টো যদি সঁচাকৈ মোৰ ছাত্ৰ ছাত্ৰীখিনিয়ে চাই লাইক কৰিব যোগ্য বুলি ভাবা তোমালোকে কৰিবা, কমেণ্টত জনাবা, তাৰোপৰি শ্বেয়াৰ কৰিবা। আৰু মই ইংৰাজী মানে কৈছোঁ নহয়, যিহেতু বহুত দুখীয়া ছাত্ৰ ছাত্ৰীয়ে বা বহুত মানে কম মেধাৱী ছাত্ৰ ছাত্ৰীয়ে ইংৰাজী ছাবজেক্টটো টান পায় বা ঘৰৰ পৰা টিউশ্যন এফৰ্ড কৰিব নোৱাৰে, টিউশ্যনৰ ফিজ, সিহঁতক মই অলপ সহায় কৰি দিওঁ। গতিকে মোৰ লগত যোগাযোগ কৰিবা, যিখিনি পাৰোঁ মই সহায় কৰিম। আৰু তোমালোকৰ বিদ্যালয়ৰ ইংৰাজীৰ মানে যিবিলাক কনচাৰ্ণ টিচাৰ আছে, বিষয় শিক্ষক, তেওঁলোকে নিশ্চয় তোমালোকক ভালদৰে শিকাব, তেওঁলোকৰ লগতো আলোচনা কৰিবা। মই জাষ্ট জেনেৰেল পাৰ্স্পেক্টিভত এই ভিডিঅ'টো বনাইছোঁ, কোনোৱে যাতে একো মানে বিশেষ মানে অন্য ভাৱত নলয়। থেংক ইউ।